Hi guys, kita ya vlog ini nanti video ini apa nih kalau guys punor bersa agutam zona isu, etia hall ati pa hat bazi se husband duty gol, aru mau etia apunan lokal mazala ta suli kurang dia talo isu, zardala suli di golobo, mie obo, aru ufi naik ya obo, aru bolong vid vlog tuh ada mau kan? Otot-otot mau eta kol kuru ruke kati loisu mixer gando di loisu itu disu baru ketias kati suci nita dangor dangor humi mi ke kati loisu itu ya gote gini kol aru ketias ini mixer gando kopi silo Aduh, jadi itu korot, korot, lo berafresh, lo berazal night to, potan jeli, lo berazal, lo lakman, kate dim, misron to. Ada sama susut ke, lo man kom kiri suh, sama susut ke, ada sama susut ke, besi, sama susut ke, kom kiri disu, lo itia kate gini, mau itu, dorkar, lihat, lo lakman, অলমান পানিও দিব পারে যাতে মি হৈ যায় গতেখিনি আৰু মই এতিয়া অলপমান পানি দি মিক্সাৰ গ্ৰাইণ্ডত দি দিম স্পি পিছি বলৈ খাবি খাবা নি লৈছো এয়া প্লেট এখনত উলাই লৈছো কমক আৰু ইয়াতে অলমান উলাই লৈছো এতিয়া মই কছি ৰবা ৰবা মাইনা লগে দিম মাইনা তাত দিম যেটো মাইনা চুলি কম অলমান দাই আৰু তাই চুলি গৰা যাতে দিঘল এখন কালে গজে তার কারণে টাইটাটো অলপমান দিছো লগাই দিম আপোনা লাগে তো সপ্তাহ দুই দিন লগাব পারে আপোনা লাগে তো সপ্তাহ দুই দিন লগাব পারে আর আট দিন মুৰত এবাৰ লগাব পারে মি হব চুলি গজিব আর উফি উফি ন হব চুলি মই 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 আট দিনৰ মূৰত লগাও আপোনালোকৰ ইচ্ছামতে যেতিয়া লগাই লগাব পাৰে আৰু এতিয়া ময়ো লগাই ল'লো আৰু গোটেইখিনি ভিজি গৈছে মোৰ আৰু এতিয়া মই প্ৰায় বিছ মিনিটমান চুলিত ৰাখি লগাম যাতে মিশ্ৰণটো গোটেই চুলিত ভালকৈ লাগি যায় তাৰপাছত বিছ মিনিটমান পাছত মই ভালদৰে ধুই দিম আৰু আপোনালোকে ট্ৰাই কৰি চাবচোন কিন্তু কেনেকুৱা পায় ভাল লাগিলেও কমেণ্ট কৰি জনাব বেয়া পালেও কমেণ্ট কৰি জনাব যদি কিবা ডিফেক্ট হয় তেতিয়াহ'লে যিহেতু মই বহুতবাৰ লগাই চাইছোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু মোকে এতিয়া গা পা ধুই মই আপোনালোকক লগ কৰি আছোঁ এতিয়া গা ধুলো ধূপ চাকি দিলোঁ দি এতিয়া মই চুলিকেইডাল চাওক এনেকুৱা আহিছে ভালদৰে চাই ল'ব পাৰে আৰু কেনেকুৱা পাইছে কেনেকুৱা আহিছে কমেণ্ট কৰি জনাব দেই আপোনালোকে আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যাতে বন্ধুবিলাকেও এইটো পায় আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব যাতে মই যিকোনো ভিডিঅ' এটা দিলে আপোনালোকে প্ৰথমতে পায় আৰু আজিলৈ ব্লগটো ইমানতে আমৰিছোঁ আৰু বাই বাই